পুনৰটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আহিছোঁ মাৰ ঘৰলৈ। এয়া মেইন ৰাস্তাৰ কাষতে ঘৰটো, আঠলে নামঘৰলৈ যোৱা ৰাস্তাত। আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই ভাল পাব, আৰু যদি ভাল পায় এটা লাইক কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো, তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব। এতিয়া যাওঁচোন ভিতৰলৈ ব'লক, তাৰপিছত দাদাৰ ঘৰলৈ যাম। দাদাই নতুনকৈ ঘৰ এটা বনাইছে, কেনেকৈনো বনাইছে দেখুৱাম আপোনালোকক অকণমান, চাই থাকিব শেষলৈকে। অলপ সময় ঘৰত থকাৰ পিছত দাদাৰ ঘৰলৈ ওলাই আহিলোঁ। বেটাও শুলে অকণমান, তাৰপিছত ছোৱালী ইয়াতে আছে। সৰু দাদাৰ ঘৰটো মাজত, আৰু কাষত আছে মাজু দাদাৰ ঘৰটো, আৰু পুৰণা ঘৰ যিটো ঘাই ঘৰ তাত থাকে ডাঙৰ দাদা। পুৰণা ঘৰটো অকণমান মই আপোনালোকক দেখুৱাই দিম। প্ৰথমে এই বনাই থকা ঘৰটোৱে দেখুৱাই লওঁ বুলি ভাবিলোঁ। দাদাৰ দুজনী ছোৱালী টুইনছ হয়, কুঁহি আৰু কুকি। তাৰপিছত এইফালে আমাৰ ছোৱালীও আছে। এইফালে উঠিছানে তোমালোক? আপোনালোকে যদি বনাই আছে ঘৰটো, ইয়াৰ ডিজাইন মানে কেনেকুৱা হ'ব, এতিয়াতো একো হোৱাই নাই, আৰম্ভণি কৰিছেহে, কেনেকৈ ৰুমকেইটা ক'ত ক'ত কেনেকৈ দিছে, যদি আপোনালোকেও বনাই আছে ঘৰ অকণমান এটা আইডিয়া পাব বুলি ভাবিলোঁ, সেইকাৰণে ভিডিঅ'টো দেখুৱালোঁ। কি বনাইছা? ৱাটাৰফল বনাবলৈ তাত পলিথিন দি ল'ব লাগিব। এখন বাৰাণ্ডা হ'ব ন? তাৰপিছত এইটো বেডৰুম কোনটো হ'ব? তাৰপিছত কিটচেন কোনটো? এইটো বাথৰুম, এইটো বাথৰুম হ'বনে? সেইটো সেইকাৰণে ডাঙৰকৈ দিছে। চাৰিটা এতিয়া ওপৰলৈ যাওঁ, সুধিব লাগিব আৰু, সুধিব লাগিব আৰু। ছোৱালীজনীয়ে ক'লে নহয় অকণমানকৈ, ওপৰৰ পৰা আমাৰ গাঁওখন চাওঁচোন আহক, আৰু সেউজীয়াপুৰ কিমান যে ধুনীয়া লাগে, এয়া দেখিছেনে, তামোলৰ গছ, আৰু আগফালে থকা এইবোৰ পথাৰ, সেউজীয়া পথাৰ। বহুতে হয়তো এইটো ৰাস্তাত আহিছে, এইটো ৰাস্তাইদিয়ে নাটখিলা নামঘৰলৈ যাব পাৰি। দেখিছেনে বৰ ধুনীয়া লাগিছে। দাদাৰ ঘৰটো কাষত চাৰিওফালে অকণমান দেখুৱাই দিলোঁ। সেইফালে পুৰণা ঘৰ, পুৰণা ঘৰৰ কাষতে আমাৰ ঘৰটো, মাৰ ঘৰটো। এইটো বাথৰুম, তাৰপিছত দাদা আছিলে, দাদাকে সুধি ললোঁ অকণমান। এইটো কিমান ফিট? এইটো ফৰ্টিন বাই ফিফটিন। তাৰপিছত সেই সন্মুখৰটো, তাতো লেট্ৰিন বাথৰুম হ'ব নেকি? কিটচেন কোনটো হ'ব? মই তেনেকে নামিম ৰবা, মোক ধৰি দিবা দেই। এইটো ড্ৰয়িং ৰুম,
এইটো 20x50 আকৌ বাৰাণ্ডাখন কিমান আছে বাৰাণ্ডাখন আছে হেৰি 15x8 এটা এইফালে হ'ব ষ্টেপ ন ঘৰটো যেতিয়া বনাই সম্পূৰ্ণ হ'ব আপোনালোকক আকৌ দেখুৱাম ভালদৰে এতিয়া মই অকণমান দেখুৱাই দিলোঁ কেনেকৈনো বনাবলৈ আৰম্ভ কৰিছে আজিৰ ভিডিঅ'টোত দাদাৰ এই নতুন ঘৰটোকে কেনেকৈনো বনাবলৈ লৈছে সেয়াকে আপোনালোকক অকণমান দেখুৱালোঁ প্ৰথমে বাৰাণ্ডাখন তাৰপিছত দুইফালে আছে ৰুম এটা ড্ৰয়িং ৰুম আছে বাওঁফালে ড্ৰয়িং ৰুম আৰু কিটচেনটো আৰু সোঁফালে দুটা বেডৰুম আছে এটা বেডৰুমত এটা শ্লেটৰ বাথৰুম থাকিব আৰু এইফালে আমাৰ পুৰণা ঘৰটো আছেগৈ তাৰমানে দাদাহঁতৰ ঘৰটো তাৰপিছত ঘৰটো চাই মেলি ওলাই আহিলোঁ তাৰপিছত এয়া মোমাইদেউৰ ঘৰ দাদাও আছিলে দাদাও যাবলৈ ওলালে প্ৰিয়দৰ্শকসকল ভিডিঅ'টো আজি ইমানতে সামৰিলোঁ আশা কৰোঁ চাই ভাল পাব আৰু কেনেকুৱা পালে নিশ্চয় জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ থেংক ইউ